ধন্য ধন্য কন্যাগণ, অতি বিতোপন। নিবেদিত নৃত্য দেখি মই অতি আনন্দিত। লোৱা লোৱাই সুবৰ্ণহাৰ দেৱতা বন্দিত। একদিনা ৰজাৰ সুসজ্জিত ৰথে মৃগয়াক লাগি গইলা, সৰজু বনতে প্ৰৱেশ কৰিয়া মৃগ মাৰিবাক লৈলা। কিন্তু এবে শুনা বিধিৰ বিপাক, অযোধ্যা নিপতিৰ মৃগয়াক অনন্তে কিনো ভইলা পাছে, শুনা শুনা নৰবৰ, শুনা নৰবৰ। কি খেলিবা বাছা তুমি? ক'ত গ'লা বাছা তুমি? নাযাবা নাযাবা বাছা, দূৰলৈ নাযাবা। পিতা মাও নৃত্য কৰি প্ৰাণ ভৰি।
প্ৰাণৰ পুতলি মোৰ আমাক ৰাখিলা গৃহে পানী আনিবাৰে যোৱা তুমি সৰজু নদীৰ তীৰে বাছা নিপতি করিলা মৃগতে পানি খাই জানি কবর শব্দ অনুহারে দিয়ে হানি অন্তপর বজ্রের অপমানফল মৃগতার লক্ষ্য বিদারিরে মানে হিন্দুর হুকুমল লক্ষ্য মান পাইলে লাগিল জানিয়া রজা খেদিয়া কিলে খেদিয়া নাম প্ৰতিময় কৰিলো বন্ধ কাম পানী ভৰা মই তাহাঁতক নাজানি মৃগগতে পানী খাই মনে অনুমানি শব্দ অনুসাৰে মই কৰিলো প্ৰহৰ কৰিলো অন্ত
বাছা নকৰে ৰাখি ক'ৰবাতো চাই বাছা আছো বুলি ৰাখি গধূলিতে গৈলি বাছা পানী আনি বাৰে পুত্রে পানি ভরাই তাহা করা জানি মৃগপুতে পানি খায় পরে অনুমানি কইল প্রহার মোর নিষ্পত করবান বুকে পানি দিলে পড়া কি করা কি কৰিলে আময় কিনো অসন্তৰ
মহাপাপী হৈৰম যুগ যুগান্তৰ আকাশতো কাল মেঘে কৰিছে নিনাদ শ্ৰীফল বনতো আজি হল দেৱীঘাট ক্ষণিকৰ ভুলতে হল এই ৰক্তপাত বিনা মেঘে হল আজি হল বজ্ৰপাত মুনিবৰ যদিও বা দিলা তুমি এই অভিশাপ নহয়তো হল আশীৰ্বাদ অভিশপ্ত আশীৰ্বাদ